নিউজ ফাইভ অসমৰ দৰ্শকসকলক দিবলৈ লৈছোঁ আন এটি গুৰুত্বপূৰ্ণ খবৰ। এইবাৰ মৰিগাঁৱত কৃতি ছাত্ৰ ছাত্ৰীসকলক জনোৱা হয় সম্বৰ্ধনা। নগাঁও জোৰগাঁৱৰ অলকা পুথিভঁৰাল আৰু যুৱ সংঘৰ সহযোগত লগতে চেম্বাৰ্ছ অৱ কমাৰ্চৰ উদ্যোগত এজাৰবাৰীত কৃতি ছাত্ৰ ছাত্ৰীসকলক সম্বৰ্ধনা জনোৱাৰ লগতে আৰ্থিক সাহায্যও প্ৰদান কৰে। এজাৰবাৰী দীপ্তি প্ৰাথমিক বিদ্যালয়ৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় এই কাৰ্যসূচীৰ। এই অনুষ্ঠানত উপস্থিত থাকে বহুকেইগৰাকী বিশিষ্ট ব্যক্তি। এই ভিতৰুৱা অঞ্চলটোৰ পৰা ডিষ্টিংচন লেটাৰ লাভেৰে প্ৰথম বিভাগত উত্তীৰ্ণ হোৱা মাধ্যমিক আৰু উচ্চতৰ মাধ্যমিকসহ মুঠ 11জনক জনোৱা হয় সম্বৰ্ধনা। আনহাতে পিতৃ মাতৃহীন মাহী আৰু আইতাকৰ আশ্ৰয়ত থকা অতি দৰিদ্ৰ পৰিয়ালৰ ছাত্ৰী ৰেখাৰাণী বৰদলৈয়ে জীৱন যুঁজৰ মাজেৰে এটা বিষয়ত লেটাৰ নম্বৰ লাভেৰে দ্বিতীয় বিভাগত উত্তীৰ্ণ হোৱাৰ বাবে আদৰণি জনোৱাৰ লগতে প্ৰদান কৰে বিত্তীয় সাহায্যৰো। গৌৰৱান্বিত, আনন্দিত, উৎসাহিত, ভৱিষ্যতেও আপোনালোকৰ পৰামৰ্শ, আপোনালোকৰ সহযোগিতা আমাক লাগিব। বিশেষকৈ মই ব্যৱসায়ী বন্ধুসকলক কওঁ, আমি একত্ৰিত হ'ব লাগিব, সমাজৰ কাৰণে আমি কাম কৰিব লাগিব। মোৰ আদৰ্শ, মোৰ চিন্তা হয়তো অলপ বেলেগ। মই প্ৰতি মুহূৰ্ততে ভাবোঁ মোৰ জীৱনটো বৰ খন্তেকীয়া। মই যেতিয়া পৰা মই গম পাওঁ মোক নিজৰ বিষয়ে, তেতিয়া পৰাই মোৰ মনত এটা কথা ভাব আহে যে জীৱনটো খুব কম সময়ৰ কাৰণে মই আহিছোঁ। গতিকে যিকেইটা দিন থাকোঁ সমাজৰ বাবে কিবা এটা কৰোঁ। মৰিগাঁৱৰ পৰা ৰাহুল ডেকাৰ ৰিপৰ্ট, নিউজ ফাইভ অসম।